সত্ৰ নামঘৰ গাঁৱে ভূঞে চহৰে চহৰে এক নামৰ জোৱাৰ উঠে, যি ভাদমহীয়া নামৰূপে অভিহিত হৈ আহিছে। আমাৰ আউনীআটী সত্ৰৰ অন্যতম শাখা কলিয়াপানী সত্ৰটো 2005 চনৰ পৰা আমাৰ ভাদমহীয়া নামৰ কাৰ্যসূচী এই সুন্দৰকৈ পৰম্পৰাগতভাৱে চলি আহিছে। এইবাৰ নিৰ্দিষ্ট কেইটামান কাৰ্যসূচী আছে, বঁটা প্ৰদান অনুষ্ঠান আছে, আৰু এই সত্ৰৰ লগত জড়িত কেইবাটা পৰিয়ালকো সম্বৰ্ণনা জনোৱা হ'ব। যিসকল ব্যক্তিয়ে অহোপুৰুষাৰ্থ কৰিছিল এই সত্ৰৰ ৰক্ষাৰ কাৰণে, তেখেতসকল যদিও এতিয়া নাই, তেখেতসকলৰ সেই আত্মাৰ সদগতিৰ অৰ্থে আমি গোবিন্দ চৰণত প্ৰাৰ্থনা জনাই তেখেতসকলৰ সোঁৱৰণত পৰিয়ালবৰ্গক আমি সম্বৰ্ণনা জনাম। তাৰোপৰি আমাৰ 3খন ভাওনা আছে। মহাপ্ৰভু শংকৰদেৱৰ তিথিত ভাওনা কৰিব যাজি ফুলপানী চিগাৰেটি দলে, আৰু মাধুৰদেৱৰ তিথিত, শংকৰদেৱৰ তিথিত আমাৰ আমগুৰিৰ মণিকাঞ্চন সমন্বয় সাংস্কৃতিক সমাজে কৰিব, আৰু যোৰহাটৰ মহাদেৱ নাট্যগোষ্ঠী নামৰ এটা নাট্য দলে নলদময়ন্তী কৰিব। এই 3খন ভাওনাৰ উপৰি আমাৰ দিনত সংস্কৃত ভাগৱত ব্যাখ্যা, দিহানাম, ৰাতি ভাগৱত পাঠ, এয়া মূল কাৰ্যসূচী, আৰু এইদৰে ভাদমহীয়া নামৰ কাৰ্যসূচী আছে।